ইন্টিগ্রেটিভ অর্থাৎ আয়ুষৰ যিমানকেইটা ব্যৱস্থা আছে আয়ুৰ্বেদা আছে সিদ্ধা আছে ইউনানী আছে সহাৰিকপা আছে যোগা নেচাৰোপেথি আৰু হোমিওপেথি ব্যৱস্থাক লৈ পেলাই এটা আয়ুষ ৱেলনেছ চেণ্টাৰ তাৰ আধাৰশিলা স্থাপন কৰা হৈছে আৰু এটা হোমিওপেথি এটা ইণ্ডিপেণ্ডেণ্ট বিল্ডিং প্ৰায় 53 কোটি টকা ব্যয় কৰি পেলাই এইটো পশ্চিম গুৱাহাটী সমষ্টিত পাৰ্মানেণ্ট ষ্ট্ৰাকচাৰ গতিকে তাত সেইটো এটা আজি আধাৰশিলা স্থাপন কৰা হ'ল আৰু আপোনালোকে জানে যে গোটেই ভাৰতবৰ্ষত আমাৰ মন্ত্ৰালয়ৰ তৰফৰ পৰা দুটাহে কেন্দ্ৰ হ'ব এতিয়া প্ৰথমটো কেন্দ্ৰ ৰাষ্ট্ৰপতি ভৱনত আয়ুষ ৱেলনেছ চেণ্টাৰ আৰু দ্বিতীয়টো কেন্দ্ৰ অসমৰ গুৱাহাটীত গতিকে এইটো এটা অসমৰ বা উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজৰ বাবে এটা অত্যন্ত আনন্দ বতৰা গতিকে এনেধৰণে ইণ্টিগ্ৰেটিভ ৱেট তেনেধৰণে ৱেলনেছ চেণ্টাৰ ডেভেলপ কৰাৰ মতলব উদাহৰণ কম আছে গতিকে সেইটো এটা উল্লেখযোগ্য আৰু দ্বিতীয়তে হৈছে আমাৰ যিটো কেমেষ্ট্ৰি ফাৰ্মাকলজি আৰু এটা কেমেষ্ট্ৰি দুটা লেবৰেটৰী ইয়াত ডেভেলপ কৰা হ'ল আৰু ইতিমধ্যে আজি ইয়াক উন্মোচন কৰা হ'ল গতিকে এই লেবৰেটৰীত ভৱিষ্যতৰ দিনত ইয়াত এনিমেল স্পেচিছবিলাকক পৰীক্ষা নিৰীক্ষা কৰা হ'ব আৰু লগতে ইয়াত যিমানবিলাক ঔষধি গুণসম্পন্ন আমাৰ মেডিচিনেল প্লাণ্টছ আছে সেইবিলাকক পৰীক্ষা নিৰীক্ষা কৰা হ'ব আৰু ভৱিষ্যতৰ দিনত যাতে ইফিকেচি আৰু ছেফটি যিকোনো দৰৱ উৎপাদনৰ পাছত যাতে সেইটোৱে মানুহৰ শৰীৰত যাতে কোনো ক্ষতিসাধন কৰিব নোৱাৰে ছেফটিটো যাতে নিশ্চিত হয় আৰু ড্ৰাগছ ইফিকেচিটো অৰ্থাৎ ড্ৰাগছ ষ্টেণ্ডাৰ্ডাইজেশ্যন হ'ব ড্ৰাগছৰ কোৱালিটিটো নিশ্চিত কৰা হ'ব গতিকে কোৱালিটিটো যেতিয়ালৈকে নিৰ্ধাৰণ কৰা নহয় নিশ্চিত কৰা নহয় তেতিয়ালৈকে যিকোনো ৰোগীয়ে এটা ড্ৰাগছ গ্ৰহণ কৰাৰ ক্ষেত্ৰত হয়তো তেওঁ নিশ্চিন্ত মনে সেইটো অক্ষমত প্ৰকাশ কৰিব নোৱাৰিব পাৰে গতিকে সেইকাৰণে তেখেতসকলৰ মনত নিশ্চয়তা প্ৰদান কৰিবৰ বাবে এই ব্যৱস্থাটো কৰা হৈছে এই ব্যৱস্থা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমবাৰৰ বাবে হৈছে আৰু আটাইতকৈ ডাঙৰ কথা হ'ল আমাৰ লগতে পঞ্চকৰ্মা যিটো ব্যৱস্থা ইয়াত কৰা হৈছে ইয়াত প্ৰশিক্ষণ দিয়া হ'ব প্ৰতি বছৰে আমি কিমানজন 21 জন একৈছজন 21 জনক প্ৰশিক্ষণ দিয়া হ'ব আৰু সেই 21 জনে প্ৰশিক্ষণ পোৱাৰ পাছত তেখেতসকলে যোগ্যতা অৰ্জন কৰিব আৰু তেখেতসকলে ভাৰতবৰ্ষৰ যিকোনো ঠাইতে পঞ্চকৰ্মাৰ তেখেতসকলে তাত কেন্দ্ৰ গঠন কৰিব পাৰে আৰু নহ'লে বেলেগ বেলেগ হস্পিটেলত য'ত নেকি পঞ্চকৰ্মাৰ ব্যৱস্থা আছে তাত তেখেতসকলৰ নিয়োগীকৰণ হ'ব অৰ্থাৎ ৰিক্ৰুইটমেণ্ট তেনেধৰণে হ'ব সংস্থাপিত হ'ব গতিকে এনেধৰণৰ নতুন নতুন ব্যৱস্থাই আজি পৰম্পৰাগত চিকিৎসা পদ্ধতিক আজি বিশেষভাৱে উদগনি দিছে আৰু মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সদায় উত্তৰ পূৰ্বাঞ্চলক বিশেষ গুৰুত্ব প্ৰদান কৰি আহিছে যোৱা 9.5 বছৰত যিমানবিলাক তেখেতে উন্নয়নৰ ইয়াত কাৰ্যসূচী অত্যন্ত উন্নত মানদণ্ডত তেখেতে ৰূপায়ণ কৰিছে যাৰ ফলত আজি অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতিখন ৰাজ্য শক্তিশালী হৈছে আৰু উন্নয়নৰ যাত্ৰাত দৃঢ়তাৰে আগুৱাই যাবলৈ সক্ষম হৈছে আজি অসমতো ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত চৰকাৰখনে যথেষ্টখিনি গঠনমূলক কাম তেখেতসকলে আগুৱাই নিবলৈ সক্ষম হৈছে গতিকে মই বিশ্বাস ৰাখিছোঁ যে আজি তাৰিখত মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দুইটা ব্যৱস্থাতে সামন্তৰল গুৰুত্ব দিছে ট্ৰেডিচনেল ছিষ্টেম অফ মেডিচিন আৰু মডাৰ্ণ মেডিচিন হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ প্লাছ আয়ুষ এই দুটা মন্ত্ৰালয়ক একেলগে মিলি কাম কৰাৰ বাবে তেখেতে আজি বহুদিনৰ আগতে তেখেতে যি নিৰ্দেশনা দিছিল এই নিৰ্দেশনাক এতিয়া কাৰ্যকৰী ৰূপ দিবৰ বাবে দুয়োটা মন্ত্ৰালয় একেলগে কাম কৰিছে আজি তাৰিখত আপোনালোকে শুনি ভাল পাব ডাইৰেক্টৰ জেনেৰেল হেল্থ ছাৰ্ভিচ পূৰ্বতে কেৱল মডাৰ্ণ মেডিচিনৰ যোগেদি সেইটো গঠন হৈছিল কিন্তু এতিয়া তাত এটা নতুন ভাৰ্টিকল সংযোজন কৰা হৈছে এডিচনেল ডাইৰেক্টৰ জেনেৰেল আয়ুষ অৰ্থাৎ একেলগে মিলি কাম কৰিব আপোনালোকে জানে যে গোটেই ভাৰতবৰ্ষতে যিমানবিলাক এইমছ প্ৰতিষ্ঠা কৰা হৈছে প্ৰতিটো এইমছতে এতিয়া এটা সুকীয়াকৈ আমাৰ একাডেমিক ডিপাৰ্টমেণ্ট থাকিব আয়ুষৰ অৰ্থাৎ সেই ডিপাৰ্টমেণ্টবিলাকত প্ৰফেচাৰ থাকিব এছ'চিয়েট প্ৰফেচাৰ এছিষ্টেণ্ট প্ৰফেচাৰ তেখেতসকলে তাত
আমাৰ ছাত্ৰ-ছাত্ৰীয়ে শিক্ষা গ্ৰহণ কৰিব পাৰিব, ৰিসার্চ কৰিব পাৰিব। গতিকে দুইটা মন্ত্ৰালয় ঐক্যবদ্ধ হৈ জনসাধাৰণক কেনেধৰণে সকলো সময়তে সুস্বাস্থ্য অধিকাৰী কৰি ৰাখিব পাৰি, বিভিন্ন ৰোগৰ পৰা পৰিত্ৰাণ দিব পাৰি, ইয়াৰ বাবে উল্লেখযোগ্য পদক্ষেপ ভাৰতবৰ্ষৰ বুকুত আজি তাৰিখত যদি সম্ভৱ হৈছে, এইটো কেৱল সম্ভৱ হৈছে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই লোৱা উল্লেখযোগ্য শক্তিশালী পদক্ষেপ। সেই বিশ্বাসযোগ্যতাটো প্ৰতিষ্ঠা কৰিবৰ কাৰণেতো এতিয়া ৰিচাৰ্চ কেন্দ্ৰবিলাক গঠন কৰা হৈছে, লেবৰেটৰী ইয়াত প্ৰতিষ্ঠা কৰা হৈছে। লেবৰেটৰী যেতিয়া পৰীক্ষা নিৰীক্ষা হ'ব, পৰীক্ষা নিৰীক্ষা হোৱাৰ পাছত মানুহৰ হাতত এই যে বিজ্ঞানসন্মতভাৱে এই সাক্ষ্যবিলাক তেখেতসকলৰ সন্মুখত প্ৰদৰ্শন কৰা হ'ব। প্ৰদৰ্শন কৰাৰ লগে লগে মানুহৰ এই কথাটোৰ বিশ্বাসযোগ্যতা ভৰি পৰিব। গতিকে মই ভাবোঁ যে এতিয়াৰ একবিংশ শতিকাত সেইবিলাক মানুহৰ মাজত সন্দেহবোধক প্ৰশ্ন নাথাকিব। গতিকে যিটো প্ৰডাক্ট আয়ুষৰ পৰা হ'ব, যিটো ফুড ছাপ্লিমেণ্ট আয়ুষে প্ৰডাক্ট কৰিব, সেই ফুড ছাপ্লিমেণ্ট আৰু প্ৰডাক্টটোৰ কোৱালিটি থাকিব, কোৱালিটি নিশ্চিত কৰা হ'ব আৰু মানুহৰ মানৱ শৰীৰৰ বাবে এইটো উপযোগ্য হ'ব।